নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে ডোছাৰ ৰেচিপি এটা লৈ আহিলোঁ। এইটো আপোনালোকে ব্ৰেকফাষ্টত বনাই খাব পাৰিব। গ্ৰীণ মুগৰ ডোছা বনাম। এই ডোছা বনাবৰ কাৰণে যিখিনি সামগ্ৰীৰ প্ৰয়োজন হ'ব সেইখিনি আমি প্ৰথমতে চাই লওঁ আহকচোন। ইয়াৰ বাবে গোটা মুগ 2 কাপ ল'ব, চাউল 1/2 কাপ ল'ব, আদা 1 টুকুৰা ল'ব আৰু জলকীয়া 1 টা ল'ব লাগিব। মুগ আৰু চাউলখিনি একেলগে গোটেই ৰাতি তিয়াই ৰাখিব। যেতিয়া কোমল হ'ব তাৰপিছত মিক্সিত পেষ্ট বনাই ল'ব লাগিব। জলকীয়া আৰু আদাৰ সৈতে পেষ্টখিনি বনাই ল'ব। পেষ্টখিনি বনোৱা হৈছে। তাৰপিছত সোৱাদ অনুসৰি নিমখখিনি দি ভালকৈ মিহলি কৰি ল'ব। ব্ৰেকফাষ্টত এই ৰেচিপিটো বনাব পাৰিব, খুব সহজতে হৈ উঠে। ঠিক ভিডিঅ'টোত দেখুওৱাৰ ধৰণে মিশ্ৰণখিনি ৰেডি কৰি ল'ব। দৰকাৰ হ'লে অলপমান পানী মিহলাই ল'ব। এতিয়া তাৱা এখন গৰম কৰি তাত তেল দি দিব। তেল এবাৰে ব্যৱহাৰ কৰিব। তাৰপিছত গেছটো কমাই দিব আৰু পানী ছটিয়াই দি ভালকৈ কটন কাপোৰ এখনেৰে মুচি ল'ব। এতিয়া বনাই লোৱা মিশ্ৰণখিনি দি দিব আৰু ভিডিঅ'টো দেখুওৱাৰ ধৰণে বহলাই দিব। খুব মচমচীয়া হয় মুগৰ এই ডোছা খাবৰ কাৰণে। আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰিব। দেখিছেনে, ভিডিঅ'টো দেখুওৱাৰ ধৰণে মিশ্ৰণখিনি বহলাই দিব। এতিয়া গেছৰ জুই বঢ়াই দিব। তাৰপিছত ওপৰত তেল দি দিব। তেলখিনি দি যেতিয়া ছাইডৰ পৰা ৰঙচুৱা হ'ব তেতিয়া ওলটাই দিব। এয়া চাওক, বহুত মচমচীয়া হয় এই মুগৰ ডোছা। আপোনালোকে এনেকৈ নিশ্চয় বনাব। এতিয়া আৰু তেল দিব নালাগে, পানী ছটিয়াই দিব আৰু কটন কাপোৰখনেৰে মুচি দিব। তাৰপিছত মিশ্ৰণখিনি দি দিব আৰু ভিডিঅ'টোত দেখুওৱাৰ ধৰণে বহলাই দিব। মিশ্ৰণখিনি দি বহলাই থাকোঁতে গেছৰ জুই কমাই ৰাখিব। তাৰপিছত গেছৰ জুই বঢ়াই দি তেলখিনি ওপৰত দি দিব। ছাইডৰ পৰা যেতিয়া ৰঙচুৱা হৈ আহিব তেতিয়া ওলটাই দিব। এয়া ৰেডি হৈ গ'ল। এনেকৈ গোটেইকেইখন ডোছা আপোনালোকে বনাই ল'ব। মোৰ এই মুগৰ ডোছাৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। পুনৰ এটি নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।